সদৌ অসম ছাত্র সন্থায় আমি এবাৰ আৰম্ভণিৰ পৰা কৈ আহিছিলোঁ যে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ৰাজপথৰ সংগ্ৰাম আৰু আদালতৰ যুঁজ সমানে আমি অব্যাহত ৰাখিম। নাগৰিকত্ব সংশোধনী আইনখন 2019 চনত দেশত জাপি দিয়াৰ পিছত যাৰ জৰিয়তে অসমত অবৈধ বিদেশীৰ বোজা দিবলৈ বিচাৰিলে আমি লগে লগে সদৌ অসম ছাত্ৰ সন্থাই মহামান্য উচ্চতম ন্যায়ালয়ত তাৰ বিৰুদ্ধে আবেদন দাখিল কৰিছিলোঁ আৰু অসম উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাৰ আবেদনখনক মুখ্য আবেদন হিচাপে লৈ শুনানি আৰম্ভ হৈছিলে। আৰু সেই শুনানিৰ প্ৰক্ৰিয়াটো চলি থাকোঁতেই আদালতৰ কোনো বিচাৰ নাহোঁতেই সংখ্যাৰ জোৰত মতলীয়া হৈ থকা বিজেপি চৰকাৰখনে কালি সমগ্ৰ দেশতে নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলী বলবৎ কৰিছে। সদৌ অসম ছাত্ৰ সন্থাই আমি আইনখনকে আমি প্ৰত্যাহ্বান জনাই থৈছোঁ যে আইনখন অসাংবিধানিক, অসম চুক্তিৰ উলংঘাকাৰী। আৰু যেতিয়া তেওঁলোকে নিয়মাৱলী বলবৎ কৰিলে যাৰ জৰিয়তে অবৈধ বিদেশীয়ে নাগৰিকত্বৰ বাবে আবেদন কৰিব পৰা হ'ল, কালি গধূলি নিয়মাৱলী বলবৎ কৰাৰ লগে লগে আজি পুৱাই আমি দিল্লীলৈ আহি মহামান্য উচ্চতম ন্যায়ালয়ত এই নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলীক প্ৰত্যাহ্বান জনাইছোঁ। ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ অধিবক্তাৰ সৈতে আমাৰ আলাপ আলোচনা হৈ গৈছে, আনুষ্ঠানিকতা শেষ হৈছে আৰু তেওঁলোকে আমাৰ অধিবক্তাই নিয়মাৱলীসমূহক প্ৰত্যাহ্বান জনাই তাৰ বিৰুদ্ধে স্থগিতাদেশ বিচাৰি আদালতত আবেদন কৰিছে। সদৌ অসম ছাত্ৰ সন্থাই স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে নাগৰিকত্ব সংশোধনী আইন কোনো কাৰণত মানি লোৱা নহ'ব আৰু নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলী বলবৎ কৰি অসমত অবৈধ বিদেশীৰ বোজা জাপি দিব পৰা বিচৰা ষড়যন্ত্ৰক আমি যিকোনো মূল্যৰ বিনিময়ত প্ৰতিহত কৰিম। আদালতৰ সংগ্ৰাম আমাৰ সমানেই চলি যাব আৰু নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলীক প্ৰত্যাহ্বান জনোৱাৰ সমান্তৰালভাৱে আমি আমাৰ অধিবক্তাৰ সৈতে আলাপ আলোচনা কৰিছোঁ। আমাৰ অধিবক্তাই এই গোটেই বিষয়টোৰ যাতে খৰতকীয়া শুনানি আৰম্ভ হয় তাৰ কাৰণেও আদালতত মেনশ্যন কৰিব আৰু আপোনালোকৰ মাধ্যমেৰে সৈতে অসমবাসী ৰাইজক এটা কথা স্পষ্টভাৱে জনাব বিচাৰোঁ, কা মানি লোৱা নাছিলোঁ, কা মানি নলওঁ, কাৰ বিৰুদ্ধে ৰাজপথৰ সংগ্ৰাম আদালতৰ যুঁজ সমানে অব্যাহত থাকিব।